kehilangan nonan karena pada lu Shout out to next more another video le. Aji moi apnalkor agos vlog ba recipe video loi ha nai. Aji moi loi ahisu apnalkor agole mur sulir jotno keneke long. Karon mur dondondin kam khini recipe ba jiman khini din tut koru hokolu khini apnalkor agos share koru. Skin tips tu share koisilu jodi nai soa notun hokole kijani nai soa moi description or link tu dithisu apnalke sabo pare. Aru aji moi sulir jotno kenede long take apnalkor agos share koi muli habilu. বৰ বিশেষ মই নলওঁ কাৰণ সময়ও সময়ৰ অভাৱ হয় অলপ এইভাবে চুলি যত্ন প্ৰায় নলওঁ আৰু চুলি গিটা খোপাই বান্ধিবলগীয়া হয় সেই কাৰণে ভাবিলো আজি মই চুলি যত্ন লওঁ আৰু আপোনালোকৰ আগত শেয়াৰ কৰো কিন্তু মই বাহিৰা প্ৰডাক্ট ইউজ কৰা নাই আজি লৈকে প্ৰকৃতিৰ পৰা যিখিনি উৎপাদিত হয় হেয়াৰে মই চুলি ঘঁহো আৰু আজি লৈকে তেনেদৰে প্ৰবলেম পোৱা নাই বহুতখিনি ফৰিছিলে মোৰ বহুত চুলি আছিলে কিন্তু ফৰি গল বহুত তাৰ পৰা মই আজি যিটো মানে শেয়ার কৰিম বুলি ভাবিলো চুলিৰ টিপস হেইটো ঘঁহি মই চুলি হৰা বহুতখিনি ভাল পাইছো আৰু চুলিখিনি গজিছেও সেইবাবে আৰু অলপ অলপ দেখিছেনে কালাৰটো এনেকে উঠি আছে দেখিছে চাগে আপোনালোকে ৰুদৰ জিলিকনি হেইটো হৈছে জেতুকাৰ কালাৰ হয় মই জেতুকাও তেনেদৰে ঘঁহো মই হেনাও তেনেদৰে ইউজ নকৰো মানে বাহিৰৰ পৰা যিখিনি প্ৰডাক্ট আহে মই ঘৰতে তেনেদৰে জেতুকা পিছি তেনেদৰে লগাওঁ আপোনালোকেতো জানেই ঘৰুৱা বস্তু কিমান মানে ভাল আৰু কি কি ইনগ্ৰিডিয়েণ্ট মই ইউজ কৰোঁ চুলিত আৰু সেইখিনিৰ পৰা চুলিৰ কি মানে ভাল হয় হেল্ডি হয় চুলি চা তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই বুলি আশা কৰিলোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেললৈ চেনেলটো ছাবস্ক্ৰাইব কৰি চৰকাৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহ'লে এয়া হৈছে জবা ফুলৰ পাত চুলিৰ কাৰণে কিমান উপকাৰী আপোনালোকে জানেই আৰু ইয়াৰ লম কেইখিলামান মই জবা ফুলৰ পাত ছিঙি লম এজোপা আমাৰ ঘৰতে আছে আৰু সকলোৰে ঘৰতে উপলব্ধ থাকে এজোপা গছ মই ইয়াৰে পাত অলপ লৈ লম আৰু আমাৰ গছজোপা অলপ কাটি দিলোঁ কাৰণ বহুত মানে ওখ হৈ পেলাই হাবি হৈ গৈছিলে সেইবাবে কাটি দিলোঁ আৰু ইয়াৰে পাত অলপ লৈ লম ধুই ল'ব লাগিব কেইখিলামান লম নয়নতৰা পাত আৰু ফুল নয়নতৰা পাত আৰু ফুল চুলিৰ কাৰণে বহুত ভাল মই এনেদৰে লৈ ল'ম আৰু এইজোপা কি দেখিছেনে এইজোপা হৈছে এল'ভেৰা আমাৰ ঘৰত এনেদৰে লাইন লাইনকৈ মই কৰি থৈছোঁ এয়া চব এইজোপা সৰু প্ৰজাতিৰ হয় আৰু ইয়াৰে মই দুটামান থাল লৈ ল'ম এইটো এনেদৰে লৈ ল'ম ভাঙি পেলাই এইটো এনেদৰে ভাগি যায় কেইটামান নল'লে হৈ যাব এয়া আৰু এটা ডাল ল'লে হ'ব এইকেইটা ল'ম আৰু কেইখিলামান ল'ম নৰসিংহ পাত নৰসিংহ পাত শৰীৰৰ কাৰণে আমাৰ স্বাস্থ্যৰ কাৰণে যিমান উপকাৰী চুলিৰ কাৰণেও সমানে উপকাৰী আপোনালোকে জানেনে নাজানো কিন্তু নৰসিংহ পাত চুলিৰ কাৰণে বহুত উপকাৰী এইকেইটা ইনগ্ৰিডিয়েণ্ট নিদিলেও আপোনালোকে নৰসিংহ পাতেও চুলি এনেকৈ লেপ বনাই পেলাই দি ধুব পাৰে লগতে ল'ম নিমপাত কেইখিলামান এয়া এইখিনি আমি এতিয়া ধুই ল'ম ধুই লৈ আহিলোঁ মই এয়া এইখিনি মই ধুই আনিলোঁ আৰু ইয়াত মই এটা দিম এয়া পিঁয়াজ পিঁয়াজটোৱে চুলি গজাত সহায় কৰে ইয়াত কি দিছোঁ দেখিলে নহয় এল'ভেৰা জবা ফুলৰ পাত আৰু এয়া হৈছে নিম পাত এয়া নৰসিংহ আৰু এয়া হৈছে নয়নতৰা নয়নতৰা ফুল আৰু পাত দুয়োটা দিছোঁ এইখিনি মই পিচি লওঁগৈ তাৰপৰা আপোনালোকক দেখাই আছোঁ মই এনেকৈয়ে পিচিম এল'ভেৰাটো বাকলি গুচাই নলওঁ এনেদৰে পিচি দিম
এইটো যেতিয়া ঘহিব আপোনালকে নিজে গম পাব চুলিত মই কবই না লাগে চুলিত গমি পাইব বহুত ভাল লাগে যেতিয়া মানে চুলিসা ঘহাৰ পিছত ধুই দিয়া পিছত চুলিগুছা আপুনি চুইছালে গম পাব কেনেকুৱা লাগে চুলিকিটা এখিনি মই পিছি আনিলো এছ আৰু এটা বাউলত মই ট্ৰান্সফাৰ কৰিম এখিনি কিমান ধুনীয়া হৈছে মানে ইয়াত অকণো লাগি থকা নাই এনেদৰে গুচি আহিছে চব কিমান পিছল পিছল হৈছে এছ আৰু এইখিনি এটা চুলিত ঘঁহিলে চুলিখিনি আপোনালোকে যেতিয়া ধুব এইটো এইকেইটা ইনগ্ৰিডিয়েণ্ট মিলাই পেলাই তেতিয়া আপোনালোকে নিজে গম পাব আৰু এইখিনি মই এতিয়া ঘঁহিম আৰু আপোনালোকৰ আগত দেখাম আৰু এইখিনি এইখিনি মই এতিয়া চুলিত লগাম এনেকৈ মাজেদি এনেকৈ লগালে হ'ব আৰু চুলিকাও কেনেকৈ লগায় আপোনালোকেতো জানেই মই এনেই আপোনালোকক অলপ দেখাই দিছোঁ নেচাৰেল বস্তুবিলাক সদায় মানুহৰ স্বাস্থ্যই হওক বা চুলিয়ে হওক স্কিনেই হওক উপকাৰীয়ে হয় আৰু বাহিৰা প্ৰডাক্টবোৰ মানে লগালে কি হয় দেখিছেনে গোটেইখন লেপি পেলালোঁ এনেদৰে আৰু এইখিনি শুকোৱালৈকে থাকিম মই অলপ অলপ ঘঁহিয়ে আছোঁ চাদৰ এটা অৱস্থা নাই ভৰি প্ৰথম বুলিখন পঢ়িলে নিজে লগাইছোঁ যে সেইবাবে এনেদৰে আপোনালোকে লেপি যেতিয়ালৈকে যেতিয়া শুকায় আৰু তেতিয়া মূৰটো ধৰিলে হ'ল সূতা পানীয়ে ধুব তেতিয়াহ'লে এয়া দেখিছেনে বহি আছোঁ আৰু এয়া মোৰ শুকাইছে আৰু মই এতিয়া ধুই আহোঁগৈ তাকে ফেনৰ তলতে বহি ল'লোঁ শুকাবৰ কাৰণে উপায় নাই মানে আকৌ ভাত বনাব হ'ল সেইবাবে তাকে ভাবিলোঁ এইখিনি শুকালে আৰু ধুই লওঁ আৰু এইফালে এয়া মই মূৰ ধুই আহিলোঁ চুলিকিছা শুকোৱাৰ পাছতহে আপোনালোকক দেখাম কেনেকুৱা হৈছে মই মূৰটো ধুই আহি চুলিকিছা চুয়ে ভাল লাগিছে ইমান পিছল পিছল লাগিছে তাকে পিছত যেতিয়া চুলিকিছা শুকাব তেতিয়া মই আপোনালোকক দেখাই আছোঁ এয়া মোৰ চুলি শুকাই গ'ল আৰু মই আঁচুৰি দেখাই দিছোঁ আগতকৈ চুলিখিনি বহুত এয়া চাওক এয়া অলপ চিল্কি হৈছে আৰু মানে চুলি এডাল এডাল নিচিনা হৈছে ভাল লাগিছে চুলিখিনি এয়া আঁচুৰি ভাল লাগিছে এতিয়া চুলিখিনি এয়া আপোনালোকে চাগে নিশ্চয় গম পাইছে এইটো এইকেইটা ইনগ্ৰিডিয়েণ্ট মানে আপোনালোকে যদি সপ্তাহত দুদিনো লগায় ভাল হ'ব চুলিখিনি আৰু সৰাটো বন্ধ হ'ব মোৰ এতিয়া এডালো মানে সৰা নাই আঁচুৰিলাটো কিন্তু মই চেম্পুৱে ধুই দিয়া নাছিলোঁ সুদা পানীয়ে ধুলোঁ দুদিনমানৰ পাছতহে আকৌ চেম্পুৱে ধুই দিব লাগে এয়া মই আপোনালোকক দেখালোঁ মই চুলিত কি ইউজ কৰোঁ আৰু আপোনালোকে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত এটা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে হ'লে আজিলৈ আহোঁ বাই বাই